তদন্তৰ ওপৰত দুই এটা কথা ক'ব বিচাৰিছোঁ নতুন দিল্লীৰ চি এফ এল লেবৰেটৰীয়ে জুবিনৰ মৃত্যুৰ ভিচেৰা ৰিপৰ্ট দিয়াৰ পিছৰ পৰাই এই ঘটনাটোৰ সন্মুখ ঘটনাটোৰ প্ৰতি চি আই ডিয়ে ইয়াৰ গোটেই ঘটনাটোৰ ওপৰত এটা নিৰ্দিষ্ট দিশ বিচাৰি পাইছে আৰু মই ভাবোঁ যে খুব কম দিনৰ ভিতৰতে আমি জুবিনৰ মৃত্যুৰ সৈতে জড়িত সমস্ত ঘটনাৰাজি আদালতৰ আগত আমি প্ৰকাশ কৰিব পাৰিম আমি এতিয়া বহুখিনি কনফিডেণ্ট হৈছোঁ যে এই তদন্তৰ গতি আকাংক্ষিত গতিৰে আগবাঢ়িছে আৰু আমি নিৰ্ধাৰিত সময়ত আদালতক সমূহ খবৰ আমি জনাব পাৰিম ছিংগাপুৰৰ অসমীয়াসকল নহা বাবে আমি মনো কষ্ট পাইছিলোঁ অহাকালি চাৰিজনকৈ ছিংগাপুৰৰ প্ৰবাসী অসমীয়া অনুসন্ধানত যোগ দিবৰ বাবে গুৱাহাটীলৈ আহিব অৰ্থাৎ আগত এজন আহি গ'ল এতিয়া চাৰিজন আহিব ছয়জন এতিয়াও বাকী থাকি যাব মই সেই ছয়গৰাকী অসমীয়াক আকৌ এবাৰ ক'ম যে অসমৰ হিয়া ৰামথো প্ৰাণৰ শিল্পী জুবিন গাৰ্গৰ মৃত্যুৰ তদন্তত সহায় কৰা আপোনালোকৰ লিগেল ৰেচপঞ্চিবিলিটী আইনগত দায়িত্ব আপোনালোকৰ মৰেল ৰেচপঞ্চিবিলিটী আপোনালোকৰ নৈতিক দায়িত্ব আৰু আপোনালোকে অসমলৈ আহিব লাগিবই যিসকলে অসমলৈ নিজে নাহে তেওঁলোকক কেনেকৈ আনিব লাগে তাৰ বাবেও আমি আইনৰ ব্যৱস্থা ল'বলৈ কুণ্ঠাবোধ নকৰোঁ মই আশা কৰোঁ আপোনালোকে সোনকালে আহক আপোনালোকৰ ষ্টেটমেণ্টখিনি লোৱাৰ লগে লগে আমি আদালতক গোটেই ঘটনা অতি সোনকালে জনাবলৈ সক্ষম হ'ম কাৰণ আকৌ এবাৰ কৈছোঁ যোৱাকালি চি এফ এল দেলহি ৰিপ'ৰ্ট অহাৰ পিছত এতিয়া আমি বহুত বেছি কনফিডেণ্ট যে জুবিনক ন্যায় দিয়াৰ প্ৰক্ৰিয়া ন্যায় ন্যায়ালয়ে দিব কিন্তু ন্যায় দিয়াৰ প্ৰক্ৰিয়াক আমি তৰান্বিত কৰিবলৈ এতিয়া সক্ষম মই যেনেকৈ প্ৰথম মোৰ ফেচবুক লাইভত কৈছিলোঁ যে জুবিনৰ ঘটনাৰ সম্পূৰ্ণ তদন্ত আমি কৰিম আমি জুবিনক ন্যায় দিয়াম আজি মই বহুত আত্মবিশ্বাসী যোৱাকালি চি এফ এলৰ ৰিপৰ্ট দেখাৰ পিছত যে হয় এতিয়া আমি যি আপোনালোকক প্ৰথম দিনা মই প্ৰতিশ্ৰুতি দিছিলোঁ সেই প্ৰতিশ্ৰুতি নিশ্চিতভাৱে আমি ৰক্ষা কৰিব পাৰিম শ্ৰদ্ধাৰ ৰাইজ এই মাহকেইটা বিশেষকৈ ছেপ্টেম্বৰৰ পিছত এই মাহকেইটা আমি কষ্টৰ মাজেৰে পাৰ কৰিছোঁ হয় কিন্তু কষ্টৰ মাজতো আমি কেইটামান ভাল খবৰো পাইছোঁ পঁয়ত্ৰিছ হাজাৰ ল'ৰা ছোৱালীয়ে এটকা নিদিয়াকৈ চৰকাৰী চাকৰি পালে যোৱাকালিৰ পৰা এই চাকৰি পোৱা ল'ৰা ছোৱালীৰ পিতৃ মাতৃৰ আৱেগে ক'ৰবাত নহয় ক'ৰবাত মোৰ মনটোক অত্যন্ত প্ৰশান্তিৰে পৰিপূৰ্ণ কৰি তুলিছে মই মনে মনে ভাবিছিলোঁ পেট্ৰল ডিপুত পেট্ৰল দিয়া ল'ৰাজনে চাকৰি পাইছে কোনোবা শ্ৰমিকৰ সন্তানে চৰকাৰী চাকৰি পাইছে কোনোবা কৃষকৰ সন্তানে চৰকাৰী চাকৰি পাইছে ইয়াতকৈ অসমৰ বাবে আনন্দৰ কথা একোৱে হ'ব নোৱাৰে ৰাকেশ পালৰ দিনৰ অসমখনক আজি আমি এখন নতুন অসমলৈ পৰিৱৰ্তন কৰিব পাৰিলোঁ এইখনে আমাৰ আকাংক্ষিত অসম আমি নতুন অসম নিৰ্মাণ কৰিম কাৰোবাৰ সৰু সৰু কথাত ৰাজনীতি কৰি নহয় আমি ইতিবাচক কামৰ জৰিয়তে পজিটিভ কামৰ জৰিয়তে আমি এখন অসমত আমাৰ অসমত আমি এক নতুন পৰিৱেশ সৃষ্টি কৰিব পাৰোঁ চৰকাৰী চাকৰিত আমি অনা স্বচ্ছতা মই ভাবোঁ অসমৰ সমাজ জীৱনলৈ ই এক বহু আকাংক্ষিত পৰিৱৰ্তন আনিব সেয়েহে আজি মই সঁচাকৈ অত্যন্ত আনন্দিত মই আপোনালোকৰ পৰাও সহযোগিতা বিচাৰিম এনেকৈ যাতে আমি অসমৰ বাবে নতুন নতুন কাম আৰু আমাৰ যুৱক যুৱতীসকলৰ বাবে এখন আশাৰে পৰিপূৰ্ণ অসম আমি নিৰ্মাণ কৰিব পাৰোঁ নিবনুৱা যুৱক যুৱতীক কৰ্ম সংস্থাপন দিয়া মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম আঁচনি এই আঁচনিৰ জৰিয়তে আমি দুই লাখ যুৱকক দুই লাখ টকাৰ ঋণ আৰু অনুদান প্ৰদান কৰোঁ যাৰ জৰিয়তে তেখেতসকলে জীৱন বাটত আগুৱাই যাবলৈ প্ৰেৰণা পায় মই অত্যন্ত আনন্দিত যে এই বছৰৰ পয়সত্তৰ হাজাৰ যুৱক যুৱতীৰ নিৰ্বাচনৰ প্ৰক্ৰিয়াটো সম্পূৰ্ণ হৈছে অহা ডিচেম্বৰ মাহত আমি আপোনালোকক মাতি আনি দুই লাখ টকাৰ প্ৰথম কিস্তি এক লাখ টকা প্ৰদান কৰিম ইয়াৰ সমান্তৰালভাৱে যোৱাবাৰ আমি যি পঁচিছ হাজাৰ যুৱক যুৱতীক এক লাখ টকা দিছিলোঁ যোৱা বছৰত তেওঁলোকে যদি এই এক লাখ টকাটো ভালকৈ ব্যৱহাৰ কৰিছে তেওঁলোকক দ্বিতীয় কিস্তিৰ এক লাখ টকা দিবলৈও মই আপোনালোকক গুৱাহাটীলৈ আমন্ত্ৰণ জনাম অৰ্থাৎ পয়সত্তৰ হাজাৰ আৰু পঁচিছ হাজাৰ এক লাখ ল'ৰা ছোৱালীয়ে আত্মসংস্থাপনৰ সুযোগ পাব লগে লগে আৰু এক লাখ যুৱক যুৱতীক এই আঁচনিত আনিবৰ কাৰণে আমি নতুনকৈ বিজ্ঞাপনো দিয়া আৰম্ভ কৰিম এইকেইটা দিন মোক বহুত যুৱক যুৱতীয়ে কৈ আছে যে মামা আপুনি কৈছিলে যে দুই হাজাৰ পঁচিছ চনত বি এ বি এছ চি পাছ কৰা ছাত্ৰ ছাত্ৰীসকলক আমি প্ৰত্যেক মাহত পঁচিছশ টকাকৈ দিয়াৰ আঁচনি এখন ৰূপায়ণ কৰিম মুখ্যমন্ত্ৰী জীৱন প্ৰেৰণা আঁচনি এই আঁচনিখন কি হ'ল অহা এক নৱেম্বৰত ইয়াৰ আবেদনৰ প'ৰ্টেলটো আমি মুকলি কৰি দিওঁ আপোনালোকে আবেদন কৰিব পাৰিব অৰ্থাৎ যিমান আমি প্ৰতিশ্ৰুতি দিওঁ প্ৰত্যেকটো প্ৰতিশ্ৰুতিক আমি ৰূপায়ণৰ বাবে প্ৰচেষ্টা কৰোঁ অৰুণোদয় হওক মহিলা উদ্যমিতাই হওক অসমৰ লাখ লাখ দৰিদ্ৰ পৰিয়ালৰ মুখলৈ আমি আজি হাঁহি বিৰিঙাইছো দুই এদিন আগতে মই কৈছিলো যে এক নৱেম্বৰৰ পৰা অসমৰ ৰাইজক আমি দালি চেনি আৰু নিমখ কম দামত দিয়া আৰম্ভ কৰিম লগতে মই আই মাতৃসকলক কৈছিলো যে আমি আপোনালোকক গেছৰ চিলিণ্ডাৰ কিনিলেও আঢ়ৈশ টকা ৰাজ সাহাৰ্য দিম প্ৰায় বাইশ লাখ পৰিয়ালে অৰুণোদয় পৰিয়ালে ইতিমধ্যে এই আঁচনিখনৰ বাবে আবেদন কৰিছে লগতে মই কৈছিলো যে অহা বছৰ যদি আমি নিৰ্বাচনত জিকো চাউল বিনামূলীয়াকৈ পাই দালি নিমখ